हेलो फ्रेंड्स एया कि चिनी पाइছেনে আপোনালোকে এয়া হৈছে কচুলতি আমাৰ অসমত যেটো গৰম দিনত আমাৰ অসমীয়া মানুহবিলাকে যেটো প্ৰায় ৰান্ধি খায় এই গৰম দিনটোত কিছুমানে কঁঠাল গুটি দি খায় আজি মই এইটো বনাই খাম খৰিচা আৰু মাছ দি পেলাই বনাই খাম আগে ইয়াৰ বইল কৰি কিন্তু মই পানীখিনি পেলাই লৈছো কচুলতিখিনি মই বইল কৰি লৈছো বইল কৰোতে মই অকমান নিমখ দি পেলাই বইল কৰিছো একেবাৰে পুৰা সম্পূৰ্ণ সিজি যোৱাকে মই বইল কৰা নাই আৰু বইল কৰি উঠাই মই এনেকৈ খৰাহিত লৈ অলপ মানেকে ধুই লৈছো কাৰণ কেতিয়াবা অকমান হেভি হলে অলপ খজুৱাই হয় কচুবিলাকে সেইকাৰণে মই অলপ এনেকৈ ধুই লৈ পানীখিনি মই ভালদৰে এটা টুকি লম এই কচুলতিখিনি মই ভালদৰে বইল কৰি লৈছো বইল কৰি আকৌ এবাৰ পানীত ভাল চাফা পানীত মই ধুই লৈছো ইয়াত লগত থাকিব এয়া এনেকৈ কাটি লৈছো পিয়াজ অলপ আৰু ইয়া নহৰু আদা পেষ্ট মই অলপ নহৰুটো বাকলি থকাভাৱে পেষ্ট কৰোঁ তেতিয়া অকণমান গোন্ধটো বেছি ভাল লাগে এয়া আছে এনেকৈ ফ্ৰাই মাছ আৰু মাছৰ মূৰ দিছোঁ আৰু লগতে থাকিব ভোট জলকীয়া আৰু স্পেচিয়েলি ইয়াৰ লগত মই মিক্স কৰিম ইয়াত চিনি পাইছে চাগে কি হয় বাঁহগাজ এইটো আমাৰ অসমীয়াত কয় বাঁহগাজ বেম্বু শ্বুট হয় মই ঘৰত মই নিজে বনাইছোঁ মই এইটো বাঁহগাজ দি পেলাই এইটো কচুলতিটো মই বনাম মই বাঁহগাজ অলপ উলিয়াই ল'ম এইটো বেছি দিন হোৱা নাই প্ৰায় এসপ্তাহমান হৈছে ধুনীয়া এটা টেঙা হৈ গৈছেগৈ ইয়াৰ গোন্ধটো কি ধুনীয়া চেণ্ট এটা আহে গৰমৰ দিনত ইয়াৰ সোৱাদ লোৱাটোৱে কি মজা এতিয়া মই ইমানখিনি 2-3 চামুচ এনেকৈ বাঁহগাজ লৈ লৈছোঁ তেল গৰম হৈ গৈছে মই এতিয়া পিঁয়াজখিনি আগে ভাজি ল'ম পিঁয়াজখিনি মই অকণমান ৰঙা হোৱাকৈ ভাজিম তাৰপিছত বাকীখিনি মই দিম প্ৰথমে পিঁয়াজখিনি ৰঙা হৈ লওক এতিয়া ইয়াতে মই এড কৰি যাম লাহে লাহে এটা বস্তু কিন্তু খুব চিম্পুলেই হয় সকলোৱে নিজে বনাই খায় চবৰে এটা নিজৰ ৰেচিপি থাকে মই কেনেকৈ ধৰণৰ বনাই খাওঁ মই সেইটোহে আপোনালোকক দেখুৱাইছোঁ এতিয়া পিঁয়াজখিনি লাহে লাহে ৰঙা হ'ব ধৰিছে ৰঙা হৈ গৈছেগৈ এতিয়া মই আদা ৰচুন পেষ্টখিনি দিম মই কিন্তু আদা ৰচুনখিনি মই অলপ বাকলি থাকিলেহে এনেকৈ পেষ্ট কৰোঁ তেতিয়া ভাল লাগে চেণ্টটো খুব ভাল লাগে এতিয়া আদা ৰচুনখিনি অলপ ভাজিবলৈ সময় দিছোঁ মই ৰঙা হোৱা অলপ হালধি দিছোঁ আপোনালোকৰ নিজৰ ইচ্ছামতেও বনাই খাব পাৰে নিমখ মই তেলতে অকণমান দি দিছোঁ এয়া লাহে লাহে ভাজি অলপ ৰঙচুৱা হৈ গৈছে এতিয়া মই ইয়াতে এড কৰিম সেইখিনি খৰিচা অলপ লৈ লৈছোঁ বেছি লোৱা নাই মই 3-4 চামুচে লৈছোঁ এতিয়া খৰিচাখিনিও মই অলপমান ভাজি ল'ম দেখিছে ভজা হৈ গৈছে বেছি ভজা হৈ গ'লে মানে ইয়াৰ টেঙাটো নোহোৱা হৈ যায় সেইকাৰণে মই অলপ ভাজি ইয়াৰ খৰিচাৰ যিটো পানী অকণমান শুকাবলৈ দিছোঁ হৈ গৈছে দেখিছে ইমানখিনি মই ভাজিছোঁ বেছি নহয় খুব বেছি 1-1.5 মিনিটমান ভাজিলে হৈ যায় এতিয়া মই ইয়াতে এড কৰি দিম কচুলতিখিনি মই দেখিছে মানে বেছি বইল হৈ যাবলৈ দিয়া নাই নহ'লে ভাল নালাগে খাবলৈ মই লাহে লাহে ভাজি আছোঁ কচুলতিখিনি এনেকৈ অলপ ভজা হৈ গ'লে তাৰ বেছি সময় নালাগে খুব বেছি 10 মিনিট ঢাকন মাৰি থ'লে এটা ধুনীয়া এটা সোৱাদ হয় এতিয়া মই ভোট জলকীয়া দিম এনেই নৰ্মেল জলকীয়াও দিব পাৰে কিন্তু ভোট জলকীয়াটো দিলে খাই ভাল লাগে তেতিয়া গোন্ধই দি ভাল লাগে যিকোনো আমাৰ অসমীয়া ৰেচিপিবিলাকত কি হয় ভোট জলকীয়াটো দি দিলে তাৰ সোৱাদটো আৰু গোন্ধটোৱে খুব বেলেগ হৈ যায়গৈ আমাৰ অসমীয়া মানুহৰতো এটা স্পেচিয়েল হয় ভোট জলকীয়াটো লাগিবই মানে আমি কচু বা এনেকুৱা বনালে ভোট জলকীয়া দিয়া হয় সেয়া হৈ গৈছেগৈ ৰেডি হৈ গ'ল আমাৰ কমপ্লিট কচুলতিখিনি হৈ গৈছেগৈ দেখিছে মই প্লেটত দিছোঁ আৰু আপোনালোকে এনেকুৱা কিছুমান ভিডিঅ' চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেতিয়া দেখি থাকিব আৰু নতুন এনেকুৱা ৰেচিপিবিলাক আপোনালোকে জানিব বিচাৰিলেও মোক কমেণ্ট বক্সত সুধিব মই দি যাম থেংক ইউ